নমস্কাৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅত মই জাহ্নবী আজিৰ পৰা অসমত আৰম্ভ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা ৰামগুৰিৰ পৰা আৰম্ভ এই ন্যায় যাত্ৰা কিন্তু এই ন্যায় যাত্ৰাত এতিয়া এখন বিশেষ পোষ্টাৰে আউল লগাইছে পূৰ্বৰ কংগ্ৰেছৰ যুৱ নেত্ৰী অংকিতা দত্ত আৰু ৰাহুল গান্ধীৰ এখন বিশেষ পোষ্টাৰে তোলপাৰ লগাইছে এতিয়া আমগুৰিত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত এতিয়া ন্যায় বিচাৰি লগোৱা হৈছে এখন বিশেষ বেনাৰ আৰু অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত এইদৰে এই বিশেষ বেনাৰখনে বা এই হোৰ্ডিঙে এতিয়া আউল লগাইছে কংগ্ৰেছত আজি আমগুৰিত অংকিতা ৰাহুলৰ এখন ফটোই লগাইছে তোলপাৰ আমগুৰিত ন্যায় যাত্ৰাৰ সময়তে এখন হোৰ্ডিঙে লগাইছে কেনা ন্যায় যাত্ৰাৰ সময়তে অংকিতা দত্তই হোৰ্ডিং লগাই বিচাৰিলে ন্যায় হোৰ্ডিং ঢাকি দিয়াৰ বাবে কংগ্ৰেছে লগালে আন এখন বিশাল হোৰ্ডিং যাত্ৰাৰ পূৰ্বে এতিয়া ন্যায় বিচাৰিছে অংকিতা দত্তই ৰাহুল গান্ধীৰ পৰা ন্যায় বিচাৰি লগালে হোৰ্ডিং একালৰ কংগ্ৰেছৰ শক্তিশালী নেতা শক্তিশালী নেত্রী অংকিতার এখন হোর্ডিং অংকিতায় লগোৱা এই হোর্ডিং ঢাকি পেলালে কংগ্রেসে আর এতিয়া এই বিশেষ পোস্টারখানে আমগুৰি তলপাৰ লগা বুলি কব লাগিব যেহেতু আজিৰ পৰা অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা আৰম্ভ হৈছে আৰু আমগুৰিৰ পৰা যেহেতু আৰম্ভ হ'ব এই ন্যায় যাত্ৰা কিন্তু এতিয়া এই ন্যায় যাত্ৰাৰ পূৰ্বে ন্যায় বিচাৰি এইদৰে বিশেষ পোষ্টাৰ লগাইছে একালৰ কংগ্ৰেছৰ শক্তিশালী যুৱ নেত্ৰী অংকিতা দত্তই ৰাহুল গান্ধীৰ সৈতে থকা এখন বিশেষ পোষ্টাৰ যিখন বেনাৰে এতিয়া সমগ্ৰ আমগুৰি তলপাৰ লগোৱা বুলি ক'ব লাগিব ন্যায় যাত্ৰাৰ সময়তে যিটো অংকিতা দত্তই হোৰ্ডিং লগাই এতিয়া বিচাৰিছে ন্যায় ইয়াৰ পূৰ্বে যিহেতু একালৰ কংগ্ৰেছৰ শক্তিশালী যুৱ নেত্ৰী অংকিতা দত্তই এক অভিযোগ উত্থাপন কৰিছিল ভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন কৰিছিল আৰু সেই অভিযোগৰ পিছতে যিহেতু তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কংগ্ৰেছৰ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বা ৰাজনৈতিক মহলতো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু সেই যে অভিযোগ সেই অভিযোগৰ পিছতেই কিন্তু দলৰ পৰা নিলম্বিত হৈছিল অংকিতা দত্ত আৰু দলৰ পৰা কংগ্ৰেছ দলৰ পৰা নিলম্বিত হোৱা অংকিতা দত্তই এতিয়া ন্যায় বিচাৰিছে যিহেতু আজিৰ পৰা অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা তেনেস্থলত এতিয়া যদিহে ন্যায় দিয়ে তেন্তে মহিলাসকলক ন্যায় দিব লাগে বুলি এতিয়া এইদৰে ৰাহুল গান্ধীৰ পৰা ন্যায় বিচাৰি একাংশ মহিলাই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু আজি আমগুৰি সমষ্টিত আমগুৰিত এতিয়া এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে অংকিতা দত্ত আৰু একাংশ মহিলাই এতিয়া অংকিতা দত্তৰ বাবে এইদৰে ন্যায় বিচাৰিছে আৰু এই যিখন বিশেষ পোষ্টাৰ এইখন বিশেষ পোষ্টাৰ আঁৰি দিয়া হৈছে বা বিশেষ হোৰ্ডিং আঁৰি দিয়া হৈছে য'ত অংকিতা দত্তৰ সৈতে ৰাহুল গান্ধীৰ এখন ফটো য'ত ফটো যিখন ফটোৰ জৰিয়তে অংকিতা দত্তই বিচাৰিছে ন্যায় আৰু ন্যায় বিচাৰি এই যিখন বেনাৰ লগাই দিয়া হৈছে এই বেনাৰখন এতিয়া ঢাকিবলৈ চেষ্টা কৰিছে কংগ্ৰেছে আৰু এই বেনাৰ ঢাকিবলৈ বা ৰাহুল গান্ধীৰ চকুত নপৰিবলৈ এতিয়া এই বেনাৰখনৰ সন্মুখত অন্য ডাঙৰ বেনাৰ লগাই ঢাকি দিয়া হৈছে এই বেনাৰখন এতিয়া এই বিশেষ বেনাৰখনে আমগুৰি তলপাৰ লগা বুলি ক'ব লাগিব যিহেতু এসময়ত আমগুৰি সমষ্টিৰ পৰা ৰাজনৈতিক কুচকাৱাজ আৰম্ভ কৰিছিল একালৰ শক্তিশালী কংগ্ৰেছ যুৱ নেত্ৰী অংকিতা দত্তই আৰু তাৰপিছতেই ভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল অংকিতা দত্তই যি অভিযোগৰ পিছত ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল বা ৰাজনৈতিক মহলতো এক তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছৰ মাজত এক তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছিল কিন্তু সেই যে অভিযোগ সেই অভিযোগৰ পিছত আজিলৈ ন্যায় নাপালে বুলি মন্তব্য কৰিছে এতিয়া অংকিতা দত্তই আৰু তাৰ পৰিৱৰ্তে অংকিতা দত্তক কংগ্ৰেছৰ পৰা নিলম্বিত কৰি দিয়া হৈছে বা কংগ্ৰেছ দলৰ পৰা নিলম্বিত কৰি দিয়া হৈছে বা বহিষ্কাৰ কৰি দিয়া হৈছিল আৰু কংগ্ৰেছ দলৰ পৰা বহিষ্কাৰ হৈ বা নিজৰ ন্যায় নাপায় এতিয়া ৰাহুল গান্ধীৰ পৰা ন্যায় বিচাৰি ওলাই আহিছে অংকিতা দত্ত আৰু একাংশ মহিলাই এতিয়া এইদৰে ন্যায় বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে যিহেতু আজিৰ পৰা অসমত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা ৰামগুৰিৰ পৰা যিহেতু এই ন্যায় যাত্ৰা আৰম্ভ হ'ব তেনেস্থলত ন্যায় যাত্ৰাৰ পূৰ্বে এতিয়া এইদৰে হোৰ্ডিং লগাই ন্যায় বিচাৰিছে অংকিতা দত্তই আৰু একাংশ মহিলাই এতিয়া অংকিতা দত্তৰ বাবে এইদৰে ন্যায় বিচৰা পৰিলক্ষিত হৈছে আৰু এইদৰে ন্যায় বিচাৰি যিটো আমগুৰিত প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰপিছতে যিহেতু এই বিশেষ বেনাৰ লগোৱা হৈছে বা বিশেষ হোৰ্ডিং লগোৱা হৈছে য'ত অংকিতা দত্তৰ বাবে ন্যায় বিচাৰি এইদৰে অংকিতা দত্ত আৰু ৰাহুল গান্ধীৰ এখন ফটো লগাই দিয়া হৈছে বা এখন পোষ্টাৰ লগাই দিয়া হৈছে কিন্তু এই হোৰ্ডিংখনে এতিয়া কংগ্ৰেছত আউল লগাইছে বা কংগ্ৰেছত তোলপাৰ লগাইছে কিয়নো আজি যিহেতু আমগুৰিৰ পৰা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা তেনেস্থলত ৰাহুল গান্ধীৰ চকুত যাতে এই পোষ্টাৰখন নপৰে বা এই বেনাৰখন যাতে ৰাহুল গান্ধীৰ চকুত নপৰে তাৰ বাবে এতিয়া অন্য বেনাৰ লগাই সন্মুখত লগাই এইদৰে ঢাকি দিয়াৰ চেষ্টা চলোৱা হৈছে কংগ্ৰেছে আৰু কংগ্ৰেছে এইদৰে এই বিশেষ বেনাৰখন ঢাকি দিয়াৰ চেষ্টা
চেষ্টা চলিছে আৰু যেহেতু আমগুৰিত এই বিশেষ বেনাৰখনক লৈ এতিয়া তুলপাৰ লগা বুলি কব লাগিব একালৰ কংগ্ৰেছৰ শক্তিশালী যুৱ নেত্ৰী অংকিতা দত্তৰ এই বিশেষ হোৰ্ডিংখনে যেতিয়া এতিয়া আমগুৰিত তুলপাৰ লগাইছে আৰু এই Hording kan, angkutnya luga, eh hording etian, dhaki pelai sese, kongres itu Rahul Gandhi sokut nopore, eh hording kan, sokut nopore berbabe, etian, eh dore, orangnya kan hording lagai, dengar hording lagai, eh dore dhaki pelah sese, eh hording kan, awe distance kami dikhayu sese, kan, benar distance kan zot, ekorak ini narik niay di berbabe, ahaban jurnal sese, angkutnya dokter babe, eh dore niay bisari sese, angkutnya dokter babe, eh dore niay bisari, eh dore kan bikin benar luga sese, babi ke hording luga sese, dia etian, kami kalau amgurit তুলপাৰ লগা বুলি কব লাগিব পূৰ্বে যেতিয়া আমগুৰি সমষ্টি পৰা ৰাজনৈতিক কুচকাৱাজ আৰম্ভ কৰিছিল কংগ্ৰেছৰ শক্তিশালী যুৱ নেত্ৰী একালৰ শক্তিশালী যুৱ নেত্ৰী অংকিতা দত্তই কিন্তু তাৰ পিছতেই পৰিস্থিতি এনে ৰূপ পাইছিল যাৰ ফলত নিজৰ দলৰ পৰা বহিষ্কৃত হ'বলগীয়া হৈছিল অংকিতা দত্তই আৰু নিজৰ দলৰ পৰা বহিষ্কৃত হৈ এতিয়া এইদৰে ন্যায় বিচাৰি আহিছে যেতিয়া আজিৰ পৰা অসমত Rahul Gandhi ন্যায় যাত্ৰা আৰম্ভ তেনে ফলত ন্যায় যাত্ৰাৰ পূৰ্বে এতিয়া Rahul Gandhi ওচৰলৈ ন্যায় বিচাৰি আহিছে যদি ন্যায় দিয়ে তেন্তে নাৰীক ন্যায় দিব লাগে বুলি বা নাৰীসকলে ন্যায়ৰ অধিকাৰ আছে বুলি এতিয়া এইদৰে এখন বিশেষ পোষ্টাৰ লগোৱা হৈছে বা বিশেষ বেনাৰ লগোৱা হৈছে যত এতিয়া অংকিতা দত্তৰ নিজৰ বাবে ন্যায় বিচাৰি এইদৰে বিশেষ পোষ্টাৰখন লগাইছে কিন্তু এতিয়া এই যিখন পোষ্টাৰ এই পোষ্ট বা এই যিখন বেনাৰ এই বেনাৰখনে এতিয়া আমগুৰিৰ এক প্ৰকাৰৰ তুলপাৰ লগোৱা বুলি কব লাগিব কংগ্ৰেছৰ মাজত এক প্ৰকাৰৰ আউল লগোৱা বুলি কব লাগিব যাৰ বাবে এতিয়া কংগ্ৰেছে এই যিখন বেনার এই বেনারখন ঢাকি দিয়ার চেষ্টা চলাইছে বা এই বেনারখনৰ সন্মুখত অন্য ডাঙৰ বেনার লগাই এতিয়া এক প্ৰকাৰ এই সমূহ বেনারখন ঢাকি দিয়ার চেষ্টা চলোৱা দেখিবলে পোৱা গৈছে আৰু আজি যেতিয়া ৰাহুল গান্ধী ন্যায় যাত্ৰা তেনে ফলত ন্যায় যাত্ৰা পূৰ্বে এতিয়া মহিলাসকলে এইদৰে ন্যায় বিচাৰি পৰিব সাব্যস্ত কৰা দেখিবলে পোৱা গৈছে আমগুৰিত আৰু যেতিয়া অংকিতা দত্তৰ বাবে এইদৰে ন্যায় বিচাৰি পৰিব সাব্যস্ত কৰা দেখিবলে পোৱা গৈছে তেনে ফলত মহিলাসকলেও ন্যায় পোৱাৰ অধিকাৰ আছে বা মহিলাসকলে যদি ন্যায় দিয়ে তেন্তে মহিলাসকলক এই ন্যায় দিব লাগে বা মহিলাসকলে এই ন্যায় পাব লাগে তেওঁলোকৰ অধিকাৰ আছে বা বুলি এতিয়া এইদৰে এখন বিশেষ বেনাৰ লগোৱা হৈছে যত অংকিতা দত্ত আৰু ৰাহুল গান্ধীৰ একেলগে এখন ফটো আছে কিন্তু এই পোষ্টাৰখনে এতিয়া কংগ্ৰেছৰ মাজত আউল লগোৱা দেখিবলৈ পোৱা গৈছে যাৰ ফলত এই ফটোখন বা এই বেনাৰখন এতিয়া ঢাকিবলৈ চেষ্টা কৰিছে কংগ্ৰেছে